হেল্ল' গাইজ, কবি বৰা ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। আজি গৰু বিহু, আজি গৰু বিহু দিনাখন আমাৰ ঘৰতনো কি কি কৰি আছে দেউতা, কি সেই গৰু চাপ মৰা চিলাই আছে আপোনালোকক এতিয়া দেখাইছোঁ। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো আপোনালোকে চাই থাকিব, বা দেখাইছোঁ আপোনাক এতিয়া আপোনালোকক এতিয়া মই দেখাই আছোঁ। এইবোৰ চব হেৰি কাটি আছে এতিয়া, হেল্ল' গাইজ, এইবোৰ চব কেৰেলা থেকেৰা, এইবোৰ কি বুলি কয় আৰু, এই বেঙেনা, এইটো তিয়ঁহ, এইবোৰ কাটি আছে, আদা, এই হালধি আৰু ৰঙালী বিহু। আৰু আপোনালোকক শুভেচ্ছা জনাইছোঁ। আজিনো আমাৰ ঘৰতনো কি কি আয়োজন কৰি আছে এতিয়ানো কি কি কৰি আছে আপোনালোকক চব দেখুৱাইছোঁ। ভিডিঅ'টো পূৰা ধামাকা হ'বলৈ গৈ আছে, স্কিপ নকৰাকৈ ভিডিঅ'টো আপোনালোকে চাই থাকিব। আৰু আজি বতৰটো বহুত একদম বেয়া, আৰু পূৰা একদম বৰষুণ দি আছে। আৰু আপোনালোকে যদি নতুন ব্লগত তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি ছাবস্ক্ৰাইব লাইক চব যি যি আছে চব কৰি দিব। গেছ খাবলৈ বহুত মজা বস্তু এটা থৈ দিছোঁ চিৰা লগত খাবলৈ, আপোনালোকক দেখুৱাই আছোঁ চব মেইন বস্তুটো এইকেইটা, এই মেইন মালকেইটা একদম দৈ আৰু চিৰা খাই মজা লাগে এইকেইটা। চুঙা দৈ খাই পাইছে নাই গেছ? আপোনালোকে যদি খাই পাইছে তেতিয়াহ'লে কমেণ্টত ক'ব। এতিয়া আজি ভিডিঅ'টোনো কি কি হয় আপোনালোকক চব দেখাই থাকিম, ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব। চব কামত ব্যস্ত একদম, এইবিলাক চব ব্যস্ত কামত একদম। নমস্কাৰ, পোনপ্ৰথমে আপোনালোক সকলোলৈকে ৰঙালী বিহু বহুত উলগ থাকিছোঁ। আৰু লগতে আজি বতৰটো বেয়া, এইদিনটো বতৰ বেয়া হৈয়ে আছে, তেনেকৈ গৰু গা ধুৱাব লাগিব আজি যিহেতু গৰু বিহু। তেনেকৈ কেতিয়াবা চব কাটি মেলি বহুতখিনি হৈছেগৈ, আপোনালোকক দেখুৱাই আছোঁ ৰ'ব। এতিয়া এয়া হৈছেগৈ আৰু দেউতা, মানে মুঠতে বেছিভাগে হৈছেগৈ, কাটি মেলি হৈছে ভিডিঅ' ভিডিঅ'ৰ লগত মই কণী যোৱা লৈ আহিছোঁ, কিবা এই চাৰ্ট বদলাবলৈ আনিছে, কণী যোৱা হৈ গ'ল যা। এইটো মিঠু, এই মিঠু মেইন মেইন মালটো এইটোৱে আৰু হয়নে? ধৰিলোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব। কি কি হয় আপোনালোকে একদম স্কিপ নকৰাকৈ চাই থাকিব। আজি ভিডিঅ'টো পূৰা ধামাকা হ'বলৈ গৈ আছে, আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো আপোনালোকে চাই থাকিব। এতিয়া হেল্ল' গাইছ, এতিয়া মৃদুহঁতক চাহ খাবলৈ দিছোঁ, আপোনালোকক দেখাইছোঁ। প্ৰথম বিহু খাবলৈ আহিছে মৃদু, এইবোৰ কি ভালকৈ নাজানিছোঁ, এইটো ইডলি, আকৌ এইটো কি ভালকৈ নাজানিছোঁ, এইটো মালপোৱা খাইছোঁ, লাল চাহ। হাই গাইছ, এতিয়া আমি আজি এয়া বোৱাৰী বিহু গাবলৈ ওলাইছোঁ, জেং বিহু। আৰু হেপী বিহু, এইফালে সকলোকেইজনী যা যলি আৰু মিলি বিহুৱে ফাঁকি গাওঁ। এয়া এইফালে কেঁচুৱা চেঁচা লৈ আহিছে একদম, বিহু বলিয়া ৰাইজ জোকাৰিছে, গম পাইছে নাই, মানে মামা হয় জোকাৰিছে। তেন্তে বলক দেখাই থাকিম বাৰু নচা মেলা। আমাৰ ঢুলীয়া,